নমস্কাৰ আজি আপোনালোকক নেমু টেঙাৰ গছত কি ধৰণে কাটিং কৰিব তাক গ্ৰো কৰিব তাৰ সম্পূৰ্ণ পদ্ধতিটো আপোনালোকলৈ ভিডিঅ' আকাৰে আগবঢ়াইছোঁ ভিডিঅ'টি শেষলৈ চাই থাকিব আৰু এতিয়া মই এটি কাঠৰ বাকচৰ নিচিনাকৈ বনাই লৈছোঁ যি ঠাইত মই নেমু টেঙাৰ কাটিং কেইটা লগাম আৰু সেই ঠাইখিনি প্ৰায় 2.5 ফুট দীঘল আৰু 1.5 ফুট বহল য'ত মই মাটিৰ মিশ্ৰণেৰে ভৰাই ল'ম আপোনালোকক দেখাইছোঁ কি ধৰণে মই মাটিৰ মিশ্ৰণটো কৰিছোঁ মই যিটো মিশ্ৰণ লৈছিলোঁ সেই মিশ্ৰণটোত মই কেঁচুসাৰ লৈছোঁ আৰু মই বালি লৈ লৈছোঁ আৰু বালি মই 2 বাল্টিং লৈছোঁ কেঁচুসাৰ মই 1 বাল্টিং লৈছোঁ মানে বালিৰ আধা অংশ মই কেঁচুসাৰ লৈ লৈছোঁ এতিয়া মই বালি আৰু কেঁচুসাৰ দুয়োবিধ ভালকৈ মিক্স কৰি ল'ম তাৰপিছত মই মাটিটো যি ঠাইত কলম লগাম তাত ভৰাই লৈছোঁ আপোনালোকে দেখিবলৈ পাইছে মই মিশ্ৰণটো তাত কি ধৰণে ভৰাই লৈছোঁ যি ঠাইত মই নেমু টেঙাৰ কাটিং লগাম মই প্ৰায় 6 ইঞ্চি ওখ কৰি ৰাখিছোঁ আৰু অতি কমেও 6 ইঞ্চি উচ্চতাৰ প্ৰয়োজন মই যিটো মিশ্ৰণ ভৰাই লৈছোঁ 6 ইঞ্চি ওখ কৰি ৰাখিছোঁ আৰু ইয়াৰ পিছত মই নেমু টেঙাৰ পৰা ডাল সংগ্ৰহ কৰিম আপোনালোকক দেখুৱাইছোঁ মই কি ধৰণে কৰিব এতিয়া মই এই নেমু জুপিৰ পৰা মই ডাল সংগ্ৰহ কৰিম যিটো সেমি ব্ৰাঞ্চ কয় কম বয়সো হোৱা নাই বা বেছি বয়সৰো নহয় মই আৰু এটি ডাল লৈ লৈছোঁ আপোনালোকে চাই থাকিব মই দুটি ডাল লৈ লৈছোঁ লগতে আপোনালোকে মন কৰিব মই যি দুটি ডাল লৈছোঁ তাৰ পাতবিলাক মানে ওপৰৰ ফালে উঠি থকা হ'লে বেছি ভাল হয় আৰু লগত গুৰিত এটি কাইট থাকিব লাগিব মই আপোনালোকক দেখুৱাইছোঁ গোটেই পদ্ধতিটো মই সংগ্ৰহ কৰি অনা ডালটিৰ আপোনালোকে দেখিব পাইছে গুৰিৰ পিনে এটা কাইট লগতে পাতটি ওপৰ পিনে থকা এনেকুৱা আপোনালোকে দেখিছে মই দেখুৱাইছোঁ কেনেকৈ কাট কৰিম এতিয়া মই প্ৰায় 1 ইঞ্চি আধা ইঞ্চিতকৈ অলপ বেছি দৈৰ্ঘ্যত মই পাতৰ গুৰিত এটা কাইট ৰাখি এনেকুৱাকৈ কাটি গৈছোঁ আৰু আপোনালোকে দেখিছে এই কাইটৰ লগত পাত নাই বা কিছুমান পাতৰ সৈতে কাইট নাথাকে আৰু আপোনালোকে সেইবিলাক গ্ৰো কৰিব নোৱাৰিব গতিকে সেইটো মই পেলাই দিম তাৰপিছত মই বাকী এনেকৈ কাটিং কৰি লৈছোঁ আৰু লগে লগে তাক মই পানীত তিয়াই গৈছোঁ এতিয়া মই ৰুটিন হৰমন পানীত তিয়াই থোৱা যি পাত অংশত লাগি থকা ডাল অংশ তাৰ গুৰিৰ পিনে মই লগাই ল'ম আপোনালোকে দেখিব পাইছে মই কি ধৰণে লগাই লৈছোঁ আৰু লগাই মই ইয়াতে ৰাখি গৈছোঁ মই এনেকৈ লগাই লৈছোঁ মই ৰুটিন হৰমন লগাই লোৱা কাটিং কেইটা যি ঠাইত বালি আৰু কেঁচু মাটিৰ মিশ্ৰণ লৈছিলোঁ তাত মই বহাই যাম আৰু ৰুটিন হৰমন লগোৱা অংশ তলপিনে ৰাখি মই বহুৱাই গৈছোঁ মই আপোনালোকক আকৌ দেখুৱাইছোঁ যে কাটিং কেইটা মই কি ধৰণে মিশ্ৰণটোত বহুৱাই গৈছোঁ আপোনালোকে মন কৰিব মই কাটিঙৰ যি ডাল অংশ তাৰে গুৰি অংশ মই হৰমন লগোৱা অংশ তলপিনে ৰাখি মই এনেকৈ মিশ্ৰণটোত বহুৱাই গৈছোঁ এতিয়া মই গোটেইকেইটা কাটিং তাত ধুনীয়াকৈ বহাই লৈছোঁ আৰু এতিয়া ইয়াৰ ওপৰত মই পানী দিম তাৰ আগতে মই আপোনালোকক এটি কথা জনাই লওঁ যে মই যি ঠাইত এই কাটিং কেইটা লগাইছোঁ সেই ঠাইত কোনো ধৰণৰ বৰষুণ পৰিব নোৱাৰিব আৰু ৰ'দ পৰিব নোৱাৰিব আৰু সেইবাবেই মই আমাৰ পিছফালে এনেকুৱা এটা বৰষুণ নপৰা ঠাইত মই এইটো লগাইছোঁ আৰু সেইটো আপোনালোকে মন কৰিব এতিয়া মই তাত পানী দিম আৰু আপোনালোকে দেখিছে মই তাত পানী দি গৈছোঁ আৰু মই যিটো বালি ইউজ কৰিছিলোঁ সেই বালিটোৱে যিখিনি প্ৰয়োজনীয় পানী ধৰি ৰাখিব আৰু অতিৰিক্ত পানীভাগ সি উলিয়াই দিব আপোনালোকে দেখিবলৈ পাইছে মই কি পদ্ধতিৰে নেমু টেঙাৰ কাটিং কেইটা লগাইছোঁ আৰু ইয়াতে প্ৰায় 25ৰ পৰা 30 দিনৰ ভিতৰত আপোনালোকে নতুন ৰুটছ নতুন পোখা দেখিব পাব আৰু তাৰপিছত মই কি ধৰণে ইয়াক অন্য ঠাইত লগাম তাৰো মই ভিডিঅ' আপোনালোকলৈ আগবঢ়াম আৰু আপোনালোকেও ট্ৰাই কৰিব বহুত ভাল ৰিজাল্ট পাব ধন্যবাদ